মই আচলতে কেতিয়াও নিজকে এক নম্বৰ আসন আচলতে এইটো কোনো মই বিশ্বাস নকৰোঁ, কিন্তু মোৰ অভিনয় মানুহে একচেপ্ট কৰিছে, দৰ্শকে একচেপ্ট কৰিছে, মই সেইকাৰণে দৰ্শকক যথেষ্ট ধন্যবাদ যে আজি মই এইখিনি ইমানটো পজিশ্যন পাইছোঁ যে যতীন বৰা নামটো স্বীকৃতি অডিয়েঞ্চে দিয়াৰ কাৰণে মই কিবা এটা কৰিব পাৰিছোঁ। থেংক ইউ। আৰু মই আৰু মই আশা ৰাখিছোঁ দৰ্শকে মোক আৰু আগুৱাই যোৱা। এক্টৰ হ'লে সব মিডিয়াত কৰিব লাগে, মই মোৰ কোনো ধৰা বন্ধা নিয়ম নাই দেই, ধৰা মই মন অকল চিনেমাতে কৰিম, চ' মই ষ্টেজতে কৰিম তেনেকুৱা কথা নহয়। আচলতে অভিনয়টো চবতে হেৰি, খালি টেকনিকেল কিছুমান প্ৰব্লেম থাকে, তুমি ষ্টেজত এটা হেৰিয়াত অভিনয় কৰিব লাগে অপেন হেৰিয়াত, কিন্তু ফিল্মৰ ক্ষেত্ৰত এটা চাৰ্কুলত তুমি অভিনয় কৰিব লাগে, তাত কাট মানে টেকনিকেল কাট কাটটো বেছি হয়, কিন্তু ধাৰাবাহিকতাটো 30 দিনত এখন ছবি কমপ্লিট হয়, কিন্তু ষ্টেজৰ কথাটো হৈছে 3 ঘণ্টাত এখন ছবি নাটক কমপ্লিট কৰিব লাগে। চ' মই সব মিলাই মোৰ ভাল লাগে, মই প্ৰথম কৰিছোঁ, মোৰ কেৰিয়াৰ ষ্টাৰ্ট হৈছে ষ্টেজত, তাৰপিছত মই এখন ছবি কৰিছিলোঁ, ছবি কৰাৰ পিছত মই চিৰিয়েল কৰিলোঁ, টিভিত কাম কৰিলোঁ, কৰাৰ পিছত মই আকৌ ষ্টেজত গৈছোঁ, ফিল্ম কৰিছোঁ, তেনেকৈ নেক্সট টাইম আহোঁতে এনেকৈ যদি 30,000 উলিয়াই দিয়ক, এইটো কি দেখিছে মুখত সুমুৱাই দিম, বাস্তৱ হয় বাস্তৱ, যিটো কয় নহয় সেইটো কৰি দেখুৱাই। মই যে প্ৰথম ছবিখন ক'ব লাগিল, তাৰ আৰু এটা কথা ক'ব লাগিব, এইটো যে মই লাইফৰ ফাৰ্ষ্ট ছবিখনতে মোক আনি পেলাই মোক ৰিজেক্ট কৰিছে, মই কৈছে মই তেখেতৰ নাম ক'ব দিগদাৰ পাইছোঁ, এতিয়া মোক লৈ আহিলে, মই তেতিয়া নগাঁৱত আছোঁ, মোক দেউতাক ক'লে যে এনেকৈ তোমাৰ ল'ৰাই ছবি কৰিব এনেকৈ হেৰি কৰিলে মাতিছে, মই আহিলোঁ, আৰু হয়তো মই তেখেতে হয়তো মোক দেখা নাছিল, মোৰ ফটোত দেখিছিল, সেইকাৰণে হয়তো সেই চেহেৰাটোৱে চেহেৰাটোৰ কিবা মিল নাপালে, তেওঁলোকে যে কি হিৰো লৈ আহিলে যাবতে যাবতে, মই নিজে শুনিছোঁ দেই পাৰ্টিকুলাৰ সেই কথাটো, সেইকাৰণে আল্টিমেটলি মই সেইখন ছবি মোৰ কৰা নহ'ল। তাৰ নেক্সট মই তেজপুৰত এখন নাটক কৰিছিলোঁ, তেতিয়া আব্দুল মজিদ বহি আছে, তেখেতে মোক দেখিলে, সি গ্ৰীণ ৰুমত আহিলে কৈছে তুমি চিনেমা কৰিবা নেকি, ডেফিনেটলি মোৰতো মন নাছিলে না, চ' মই কৰিলোঁ, তেখেতে কৈছে আপুনি যদি মিডিয়াত মোক জাষ্ট শিকাই দিয়ে ডেফিনেটলি মই আয়ত্ব কৰিব পাৰিম, মই ভাবোঁ মজিদকাই মোক বহু আগবাঢ়ি যোৱাত গডফাদাৰ বুলি মই নিজে কওঁ, সেইটো মোক এইটো লাইনত আনিছে একমাত্ৰ আব্দুল মজিদ, আৰু উত্তৰকাল মোৰ প্ৰথম চিনেমা। প্ৰিয়া প্ৰিয়াৰ বাস্তৱ চৰিত্ৰটো আৰু নায়কখনৰ অবিনাশ ফুকন চৰিত্ৰটো, ইয়াৰ ভিতৰত আপোনাক কোনটো চৰিত্ৰ অবিনাশ চৌধুৰী অবিনাশ চৌধুৰী কোনটো চৰিত্ৰ আপোনাক বেছিকৈ প্ৰভাৱিত কৰে? চ' মই যেতিয়া ছবি এখন একচেপ্ট কৰিছোঁ মই কেৰেক্টাৰটো কৰিম, মোক আটাইকেইটা কেৰেক্টাৰ মোৰ কাৰণে প্ৰিয় আৰু মোক প্ৰভাৱিত কৰিছে কিহৰ কাৰণে, সেই কেৰেক্টাৰটো মোৰ ভাল লাগিছে, ভাল লাগিলে মোৰ ইনভলভমেণ্টটো তাত আহিব ন, চ' মোৰ কাৰণে হিয়া দিয়া নেয়া কেৰেক্টাৰটো মোৰ কাৰণে অত্যন্ত প্ৰিয় নায়ক ছবিখনৰ কেৰেক্টাৰটো ভাল, মোৰ প্ৰিয় কেৰেক্টাৰ। মই এটা প্ৰস্তাৱ লৈ আহিছোঁ, মানে ভিনদাই ক'লে আপোনালোকে বোলে বৰষাৰ বিয়াৰ কথা চিন্তা কৰিছে, কাম কাজ নথকা এটা ল'ৰালৈ আমাৰ একমাত্ৰ ছোৱালীক বিয়া দিম বুলি তুমি ভাবিব পাৰিছা কেনেকৈ? যিখিনি ছবি কৰিছো মই আটাইকেইটা কেৰেক্টাৰ মই জীৱিত জীৱনটো দিবৰ কাৰণে লাইফ দিবৰ কাৰণে মই চেষ্টা কৰিছো, সেইকাৰণে মই আটাইকেইটা কেৰেক্টাৰ মোৰ প্ৰিয় কেৰেক্টাৰ। মই বাস্তৱে কৈছো বাস্তৱ। বৰ্তমান অসমীয়া ছবি জগতত আপুনি আপোনাৰ প্ৰতিদ্বন্দ্বী হিচাপে কাক ল'ব বিচাৰে? মই নিজৰ প্ৰতিদ্বন্দ্বী মই নিজে, মই সদায় মই এটা কথাই কওঁ, প্ৰথম কথা মই কাৰো প্ৰতিদ্বন্দ্বী, মই বহুতো এক্টিং চাই মোৰ ভালে লাগে, কোনোবা নতুন এক্টৰ অভিনয় কৰি থাকিল মই নিজে এপ্ৰিচিয়েট কৰোঁ, মই জনা ইজ গুড, খুব ভাল এক্টিং কৰিছে, মই এইটো এইটো বস্তু এনেকৈ মই পাৰিলে তেখেতৰ পৰা আয়ত্ব কৰিব চাওঁ, কিন্তু মোৰ নিজৰ মাইনাছ পইণ্টখিনি মই নিজেহে গম পাওঁ, এখন ছবি চালে বহুতেই বাহ বাহ দিয়ে তোমাৰ খুব ভাল আছে, কিন্তু মই নিজক যেতিয়া দেখোঁ যে এই বস্তুটো এনেকৈ কৰিব পাৰিলে বেছি ভাল আছিল, এখন ছবিত এইটো মই কিয় কৰিলোঁ, সেইকাৰণে মোৰ নিজৰ মাইনাছ পইণ্টবিলাক যিমান পাৰোঁ মই পলিছ কৰিবৰ কাৰণে চেষ্টা কৰোঁ, আৰু মোৰ নিজৰ প্ৰতিদ্বন্দ্বী বুলিবলৈ মই কাকোকেই নাভাবোঁ, মই নিজেই বুলি ভাবোঁ, মানে মই নিজে এইটো কৰিলোঁ নেক্সট ৱান এনেকৈ মই কৰিব পাৰিলে ভাল আছে। যিখিনি কেৰেক্টাৰ কৰিছোঁ ভেৰিয়েশ্যন আছে আটাইকেইটা কেৰেক্টাৰ, হিয়া দিয়া নিয়া কেৰেক্টাৰটো হওক, নায়ক হওক, কইনা মোৰ ধুনীয়া হওক, প্ৰিয় প্ৰিয়া হওক, মোৰ কোনো পাৰ্টিকুলাৰ সেইটো মোৰ বয়সৰ লগত মিলা
এনে যিকোনো চরিত্র করব পারাটোই মোৰ কাৰণে এটা চ্যালেঞ্জিং, পাৰিবলৈ অকল ৰোমান্টিক কেৰেক্টাৰ কৰি থকাটোৱে মই নিবিচাৰোঁ। মোৰ বয়সৰ লগত মিলা যিকোনো চৰিত্ৰ মই কৰিব পাৰোঁ, কিন্তু মই মুন্না আহমেদৰ ছবি এখন কৰিছোঁ, এখন মা তুমি অনন্য, কমপ্লিট এইটো বেলেগ কেৰেক্টাৰ ন, তাত মই বুঢ়া মানুহ এজন কৰিছোঁ। চ' মই যিমান পাৰোঁ মই চেষ্টা কৰিছোঁ কেৰেক্টাৰটো হেৰি কৰিবৰ কাৰণে। মোৰ তেনেকুৱা কোনো ধৰা বন্ধা নিয়ম নাই যে মোৰ কেৰেক্টাৰটোহে মোৰ কাৰণে প্ৰিয় বা ইনকম অভিযোগ। আপুনি বাণী দাস, মুনীন বৰুৱা বা মুন্না আহমেদ বহুকেইজন পৰিচালকৰ লগতে কাম কৰিছে, আপুনি কাৰ লগত কাম কৰি মানে বিশেষ? চবৰে কোৱালিটি বেলেগ বেলেগ দেই। মই আজি এটা কথা, মোৰ প্ৰথম ছবিখন মই মজিদকাৰ লগত কৰিলোঁ, মই শিকিছোঁ তাৰমানে আব্দুল মজিদৰ লগত প্ৰথম মই ছবিখন কাম কৰিলোঁ মজিদকাৰ, তেখেতে মোক কেমেৰাৰ বিষয়ে আইডিয়াটো দিলে, কি কেমেৰা আৰু অভিনয়টোৰ বিষয়ে মই আইডিয়া পালোঁ। তেখেতৰ বেলেগ কোৱালিটি আছে। ভাইমন দা, মুনীন বৰুৱা, তেখেতে মোক প্ৰায় হিট ছবিকেইখনত অভিনয় কৰিছোঁ, তেখেতৰ পৰা মই অভিনয়ৰ বিষয়ে দুটা কথা শিকিব পাৰিছোঁ। মুন্না আহমেদৰ লগত ইজ মাই বেষ্ট ফ্ৰেণ্ড, চ' তাৰ লগত কাম কৰি মোৰ এটা ভাল লাগিছে, খুব ফ্ৰেণ্ডলি কাম কৰিছোঁ যে এটা ইউনিটত কেনেকৈ আমি খুব ফ্ৰেণ্ডলি কাম কৰিব পাৰোঁ। তাৰপিছত আকৌ সুমন হৰিপ্ৰিয়া, তাই মোৰ চিম্বেটছৰ হ'ব, তাইৰ লগত মই অভিনয় কৰিছোঁ, কেতিয়াবা তাইৰ লগত মোৰ কাজিয়াও লাগে মানে অন শ্বট। আজি দেখোন ধুনীয়া দেখিছে, বসন্ত ঘৰত এজনী ফ্ৰেণ্ড এটা আছে। আজি বাণীদাৰ লগত কাম কৰিছোঁ, জাষ্ট ব্ৰাদাৰলি ৰিলেশ্যন, বাণীদাৰ পৰা কাম কৰি মই দুটা কথা শিকিছোঁ। মই এতিয়াও মই অভিনয় ক্ষেত্ৰত মই নিজকে নঙলাৰ মুখতে আছোঁ বুলি ভাবোঁ। মই এতিয়া বহুত শিকিব বাকী আছে, মই হ'ব পাৰে মই 35-36 চিনেমাত মই কাম কৰিছোঁ, কিন্তু মই শিকিব যে আৰু বহুত বাকী আছে। আৰু মোৰ যতীন বৰহাত পাৰ্টিকুলাৰ আটাইকেইজন মানুহৰ কণ্ট্ৰিবিউশ্যন আছে। আপুনি নতুন প্ৰজন্মক ভাল কামত কনচেনট্ৰেট কৰিলে ডেফিনেটলি আগুৱাই যোৱাত যথেষ্ট সহায় হয়।